हेलो एभ्रिवान आपनालोक সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে আছে আৰু আজি আপোনালোকলৈ লৈ আহিছো সুজিৰ পৰা বনাব পৰা খুব ধুনিয়া এটা টেস্টি ৰেচিপি আৰু আজি বনাবলৈ লৈছো সুজিৰ বৰফি আৰু এই ৰেচিপিটো মই কেনেদৰে বনালো তেতিয়া হলে আহকচোন আপোনালোকৰ লগত শেয়াৰ কৰো এয়া প্ৰথমে কেৰাহীখনত দিছো 3 চামুচ ঘিউ আৰু তাতে দিছো 3টা ইলাচি আৰু ইলাচিকিটা অকনমান ভাজি লম ঘিউখিনিত আৰু তাতে এতিয়া দিছো দুবাটি সুজি আৰু একেবাৰে কম জুইত সুজিখিনি এতিয়া ভালদৰে ভাজি লম আৰু ভাজি থাকুতে যাতে সুজিখিনি তলত লাগি নধৰে হেতু মন কৰিব লাগিব আৰু এয়াসক সুজিৰ কালাৰটো চেঞ্জ হৈ আহিছে আৰু ইমানখিনিলৈকে ভাজি ললে হ'ব ইয়াতকে বেছি ৰঙা নকৰিলেও হ'ব আৰু ইয়াতে দিছো এতিয়া ডাঙৰ কাপৰ জোখেৰে 1 কাপ গাখীৰ আৰু গাখীৰখিনি বেছি উতলা লব নালাগে অলপ কুকুমিয়া গৰম হলে হ'ব আৰু গাখীৰৰ হলনি আপোনালোকে পানীও দিব পাৰে ইয়াত কিন্তু গাখীৰ দিলে টেষ্টটো বেছি ভাল হয় আৰু গাখীৰখিনি দিয়াৰ পাছত এনেদৰে লৰাই থাকিব আৰু এয়া গাখীৰখিনি শুকাই আহিছে আৰু এইখিনি সময়তে ইয়াতে দি দিছো চেনি এবাটি আৰু আপোনালোকে নিজৰ আন্দাজ মতে দিব যদি মিঠা বেছি বিচাৰে তাতকে বেছিকে দিব পাৰে আৰু তাৰ লগতে দি দিছো মই 1 চামুচ নিমখ আসলতে মিঠাটো ব্যালেন্স কৰিব কাৰণে দিয়া হয় আৰু চেনি দিয়াৰ পাছত এয়া সক কালাৰটো চেঞ্জ হৈ আহিছে আৰু অকনমান ঢিলা হৈ আহিছে চেনিখিনি গলাৰ পাছত তাতে লাষ্টত দি দিছো 2 চামুচ ঘিউ ডাঙৰ চামুচেৰে তেতিয়া গুণটো ধুনিয়া হৈ থাকিব আৰু আমি যদি সুজিৰ হালুৱা খাব বিচাৰো তেতিয়া হলে ইমানখিনিতে ৰাখিলে হ'ব কিন্তু আমি যেহেতু সুজিৰ বৰফি বনাম হে কাৰণে অকনমান টান হ'বলৈ দিছো চেনিৰ পানীখিনি পুৰা শুকাবলৈ দিছো আৰু হেখত এতিয়া মই এটা সিসা বাউলত এনেদৰে উলিয়াই লৈছো আৰু ওপৰত এয়া মন পছন্দৰ ঘৰতে থকা যিকোনো ড্ৰাই ফ্ৰুটছ আপোনালোকে দিব পাৰে মই কাজু আৰু পিস্তা দি দিছো সৰু সৰুকে কাটি আৰু এনেদৰে হেতা এখনেৰে হেঁচা মাৰি দিছো যাতে ধুনিয়াকৈ সেট হৈ যায় আৰু ঠাণ্ডা হোৱাৰ পাছত এতিয়া আমি কাটিব পাৰিম আৰু আপোনালোকে এতিয়া নিজৰ মন পছন্দৰ যিকোনো শেপত কাটিব পাৰিব আৰু আমাৰ সুজিৰ বৰফি ৰেডি হৈ গল আৰু আজিৰে সুজিৰ বৰফি ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যদি ভাল লাগিলে তেতিয়া হলে লাইক আৰু শেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰ কাৰণে চাইছে মোৰ ভিডিও আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল বাটনটো ক্লিক কৰি অল কৰি দিব তেতিয়া মোৰ আহিব লগা নতুন নতুন ভিডিওবোৰৰ নটিফিকেশন আপোনালোকে আগতীয়াকৈ পাব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিওৰ সৈতে আজিলৈ আহিছো বাই বাই And I'm burned by the morning light. I make the same mistake more than twice. Same song, but brand new dance. I wear out my third second chance. You take my breath and I can't get it back. Might be